লকডাউন সহযোগ কৰিছে মুথৰুট ফাইনান্স গোল্ড লোন ইজ গুড আৰু এক্সপাৰ্ট ডিছ ৱাছ বাৰ জলে মছালা অৰ হালদি কা দাগ কা স্পেচিয়েলিষ্ট ঠিক আছে বাৰু তেখেতক মই কথাটো কম কি কব যে তুমি তেওঁক চেঞ্জ হৈছে বুলি কৈছা নিচাটো কোৱা নাই অৱশ্যে তেওঁৰ কথা ভুল নাই নতুনকৈ বিয়া পাতিছে আৰু ইমান ধুনীয়া বয়জনী ঘৰত থাকিলে ধুনীয়া মোক কথা এটা কচোন এই জুনি মোৰ কথাটো শুনাই নাই এই কি হলো কাম এটা কৰিবলৈ শান্তি নিদিয় এ বৰ একেবাৰে কামডাল কৰি আছ তই নিজৰ কাৰণে নিজৰ কামবোৰ সদায় ডাঙৰ তই মই কৰা কামবোৰ কাম বুলিয়ে নাভাব তোক কথাটো সেইকাৰণে কৈ থৈছো এইজনী মানে মুখখন বৰ চোকা হৈছে কেলে মাতি আছিলি সেইটো ক হেৰি কি হল ক আকৌ তই যে অথনি কথাটো কৈছিলি কি কথা এই কাৰ লগত কথা পাতি আছে ঠিক নাই বুলি যে কৈছিলি তইনো কথাটো কেলেই ভাবিছিলি বাৰু মইনো ক'ত ভাবিলো তেতিয়াহ'লে তাই কাৰ লগত কথা পাতি আছে জানিবলে জুমি আছিলি কি তই কোৱাৰ কাৰণেহে জুমি আছিলো মই আকৌ তোক কেতিয়া ক'লো মইতো তাইক তোক জুমি থাকিবলৈ কোৱা নাই সেইটো কথা কোৱা নাই অ তেনেহ'লে কি কৈছন তই দেখোন সেইদিনা কৈছিলি এই যে ঘনাই ঘনাই ফোনত কথা পাতি থাকে নিশ্চয় পুলকৰ লগত কথা পাতি নাথাকে কাৰণ পুলকৰটো ইমান ফোন কৰিবলৈ সময় নাই আগতে দেখোন দুই তিনিদিনলৈকে ফোনেই নকৰে আৰু কৰিলেও ৰিচিভ কৰিবলৈ সময় নাই সেইটো ল'ৰা আজি ইমান সময় হ'লনে ফোন কৰি থাকিবলৈ তই অলপ মন কৰিবিচোন বুজিছ এই নিশ্চয় বেলেগ কাৰোবাৰ লগত কথা পাতে কৈছিলি নে নাই কৈছিল সেইকাৰণে মন কৰি আছিলো আকৌ পিছে লাজে পালো তাই দেখোন দাদাৰ লগতে কথা পাতি আছিলে অথনি পাতিছিলে সেইবুলি যে প্ৰত্যেকটো ফোনেই দাদাৰ হ'ব মই সেইটো কথা বিশ্বাস নকৰোঁ কিয় তই এটা কথা মন কৰিছ কি আজিকালি সঞ্জু আমাৰ ঘৰলৈ বেছিকৈ অহা হৈছে জানো বেছিকৈ আহিবলৈ লৈছে বুজিছ ইহঁতৰ কথা বতৰা আচৰণ মোৰ ভাল লগা নাই কি ভাবি আছ এই ইহঁত দুটাৰ কথাকে ভাবি আছো দুইটাৰে যি হাঁহি খিকিণালি কথা পাতি থকাৰ সময়ত দুইটাৰে আচাৰ আচৰণ একেবাৰে ভাল নালাগে মানে এ মানেটো তোক মই এতিয়া বুজাই থাকিব নোৱাৰো তাৰমানে তই ক'ব খুজিছ বৌ আৰু সঞ্জুৰ মাজত হ'বও পাৰে হে ভগৱান তই আকৌ পুলকক ঘপকাই কথাটো কৈ নিদিবি মই কথাটো ভাবিছো হে নাই নাই তই ভাবিছ যেতিয়া নিশ্চয় কিবা এটা আছে এনেকুৱা ছোৱালী এজনী আনিবলৈ কি দৰকাৰ পৰিছিলে পৃথিৱীত ইমানবোৰ ভাল ভাল ছোৱালী আছে সেইজনীহে পালিগে নি এই সেই সময়তে দেখোন সকলোৱে তাইকে ভাল বুলি কৈছিল এতিয়াহে কিবা দেখিছো যদি সঁচাকৈ সেইটো কথা হয় কি হ'ব পাৰো একো নহয় একো নহয় অ মই এনেই চুলিকিডাল পকোৱা নাই অ এনেই পকোৱা নাই বয়স যেনেকে বাঢ়ি আহি আছে এই পৃথিৱীখনত কেনেকে চলিব লাগে সেয়াও ভালকে বুজি পাই আহিছো সেইকাৰণে তোক কৈছো কথাটো জানি থ হুলস্থুল নকৰিবি হাতে লোটে ধৰা নপৰালৈকে মই মাত নামাতো আৰু যিদিনাই ধৰা পৰিব ৰহ তাৰ আগতে কথাটো কিমান দূৰ শিপাইছে জানি ল'ব লাগিব ইৰাণী কি কৰি আছা চাউলকেইটা বাচি আছো মা এই কথা এটা সুধিম সুধিম বুলি পাহৰি আছো কি কথা
তোমাৰ ঘৰৰ পৰা ফোন চোন কৰে নে নকৰে? কৰে। বহুদিন ঘৰলৈ যোৱাও নাই নহয়, ঘৰৰ পৰা মতা নাই? নাই নাই মতা, সুবিধা পালে যাম বুলি জানে যে। এই তুমি এটা কাম কৰিব পাৰা। কি কাম? এই সঞ্জুৰ লগত এপাক ঘৰৰ পৰা আহিবগৈ পাৰাচোন। সি ঘৰত এনেই থাকে, ক'ৰবালৈ ওলাই যাবলৈ ক'লে সি ভালো পাব। নাই মা, নাযাওঁ। এওঁ আহিব নহয়, এওঁৰ লগতে যাম। অৱশ্যে সেইটো হয়, মই কথাটো কৈছোঁ যদিও সঞ্জুৰ লগত যোৱাটো সিমান ভালো নেদেখি। কিয় মা? সি আমাৰ ঘৰৰ দৰেহে, ঘৰৰটো নহয়। লোকৰ ল'ৰা এটাৰ লগত ঘৰৰ বোৱাৰীজনী ঘূৰি ফুৰিলে ভাল নেদেখি। সি ল'ৰাটো ভাল, তথাপিও নিজৰখিনি ধৰি ৰাখি চলিব লাগিব দিয়াচোন। ডেকা ল'ৰা, কাৰ মনত কি সোমাই আছে তুমি কেনেকে জানিবা? এটা কাম কৰিবা বুইছা? কি মা? ই আহিলে মাথাৰ দিবা, কিন্তু বেছি হাঁহি ধেমালি কৰি নাথাকিবা। লোকৰ ল'ৰা এটাৰ লগত গাত ঠকিয়াই ঠকিয়াই কথা পাতিলে ভাল দেখি জানো? এই আমাৰ পুলক আকৌ বৰ চিধা ল'ৰা দেই, সি আং বান কথা বুজিও নাপায়। উলক অহাৰ আগতে মই তোমাক কথাষাৰ কৈ থলো, বাকী যি কৰা তোমাৰ কথা। সেই যে সেইদিনা মায়ে সঞ্জুৰ বিষয়ে মোক কথাটো ক'লে, সেইদিনাৰ পৰাই মই মন কৰিছোঁ মায়ে যেন মোৰ সঞ্জুৰ লগত কিবা এটা সম্পৰ্ক থকা যেন ভাবে। কথাটোৱে মোক বহুত দুখ দিয়ে, এক কথাটো ক'ম বুলিও ক'ব পৰা নাই। আৰু মই ভালকৈ বুজি পাইছোঁ সঞ্জুৰ কাৰণে আমি কোৱাৰেণ্টাইন থাকিবলগীয়া কথাটো মাহঁতে মোকে জগৰীয়া বুলি ভাবিছে। আৰু আৰু কেনেবাকৈ যদি পজিটিভ আহিব লগা হয় তেনেহ'লেতো মায়ে মোক কি কৰিব? হেৰা, ইহঁতৰ কিবা খবৰ পাইছা নেকি? কাৰ কথা কৈছে? পুলকহঁতৰ ঘৰৰ কথা কৈছোঁ। বিশেষ তেনেকৈ একো কোৱা নাই, কিন্তু খবৰ ল'বলৈ ভয় লাগে নহয়। ইহঁতৰ কি ওলাই ঠিক নাই দেই। এৰা, মনে মনে ভয়ে লাগিছে। ইহঁত কেনেবাকৈ বাহিৰলৈ ওলাই গৈছে নি? দেখাততো ওলোৱা নাই, কিন্তু মনে মনে যদি ওলাইছে সেইটো গম নাপাওঁ। খোৱা যোগাৰ বা কি কৰিছে? খোৱা বস্তু কিনিবলৈ যদি ইহঁতে কেনেবাকৈ বাহিৰলৈ ওলাই আহিছে, আমি চব শেষ আৰু। আমি ইহঁতক নজৰ দিব লাগিব। বিৰাট ভোক লাগিছে অ, খাবলৈ একো নাই নেকি? বজাৰ পাতি নাইয়ে দেখোন। তেতিয়াহ'লে কি আমি নোখোৱাকৈ মৰি যাব লাগিব নি? কালি যে হস্পিটেলৰ পৰা মানুহ কেইজনমান আহিছিল, খোৱা বস্তুৰ কথা কৈ গৈছিল, আজি কিবা এটা ব্যৱস্থা কৰিম বুলি কৈছে, কিন্তু এতিয়ালৈকে দেখোন দেখা দেখিয়ে নাই। অ, অলপ আগত কোনোবা এজন আহিছিল। অ, কোন আহিছিল? নাজানো, বৈহে কথা পাতিছে। খোৱা বস্তু দি গৈছে নেকি? হয় নেকি? মই দেখোন গমেই নাপাওঁ। এ, তই বাথৰুমত আছিলি অ, ৰ মই বক কৈ দিছোঁ। তই যাব নালাগে, মই যাম। কিয়? সঞ্জুৰ লগত তাইহে মিলা মিছা বেছি, তাইৰ পৰা আঁতৰি থকাই ভাল। এনেকুৱা কথা কৈ তই ভয় খুৱাই নাথাকিবি দেই। সেইকাৰণেতো মই কৈছিলোঁ সাৱধান হৈ থাক, মোৰ কথা কোনেও নুশুনি। মই তাইক সুধি আহোঁ, ৰ ভোকত মোৰো পেট কলকলাইছে অ। সুধি আহিছোঁ ৰ।
কি কৰিছা? ভাত আনিবলৈ লৈছিলো। এই কত এখন বস্তুৱে আছিল, বস্তু কত পালা? মানুহ এজন আহি দি গল। অঁ, তেতিয়াহ'লে তুমি এটা কাম কৰা, তোমাৰখিনি তুমি বনাই লোৱা, আমাৰ দুজনীখিনি মই বনাম। কিয়? মইতো বনাই। প্ৰশ্ন নকৰিবা, মই যিটো কৈছোঁ সেইটোৱে কৰা। ঠিক আছে, আপোনালোকে ৰান্ধি লওক, মোৰখিনি পিছত বনাম। বস্তুখিনি তাই আগে ভাগে ল'ব নালাগিছিল নেকি? এই গোটেইখিনি এতিয়া চেনিটাইজ কৰিব লাগিব। অহ, নিজৰ খোৱা নিজে বনাম বুলি কিয় ক'লে? মই গম পাইছো মায়ে এনেকুৱা নাই। তেওঁলোকে মোক কিয় এনেকৈ ভাবি আছে বাৰু? সঞ্জুৰ লগত ময়ে অকলে কথা বতৰা পাতিছিলো নেকি? মাহঁতেওতো পাতিছিলে, সিটো মধুৰ লগতো ধেমালি কৰিছিলে। তেনেহলে মোকে কিয় এনেকৈ ভাবিছে মাহঁতে? মোৰ গাত লম্বিলে নেকি বাৰু? খবৰ এটা পাইছানে? কি? পুলকৰ মানুহজনীৰ বোলে গা বেয়া। গা বেয়া মানে? যিটো ভয় কৰি আছিলো সেইটোৱে হ'ল। কি হ'ল? মেডিকেলৰ মানুহ আহিছে, চুৱাইপ লৈ গৈছে বোলে। হে হৰি, কি হ'ব এতিয়া? আৰু তাই ওলাইছে যেতিয়া, গতিকে চবৰে ওলাব। তাকেই, একেলগে আছিলে নহয়। মানে গোটেই ঘৰখনেই পজিটিভ। পুলক বাচিল দিয়া, সি ঘৰত নাই। হেৰি নহয়, ৰিজাল্টটো কেতিয়া আহিব? ওলাব সোনকালে। অ' মা, কি হ'ব এতিয়া? যদি কেনেবাকৈ পজিটিভ ওলাই, বৌক তই দাদাৰ লগতে পঠাই দিব নোৱাৰিছিলি নেকি? কিহে পাইছিল তাইক ইয়াত ৰাখিবলৈ? নিজেতো মৰিব মৰিবই, লগতে আমাকো মাৰিব। বিয়াৰ কথাটো মই বাদেই দিছো, এতিয়া মৰণে জীও তাৰো ঠিক নোহোৱা হৈছে। তই একো নক কিয়? মোৰ এতিয়াও মাত মতাৰ সময় হোৱা নাই। লোকৰ কাৰণে যদি মৰিব লগা হয় তেতিয়া গম পাই যাব মই কোন। লকডাউন সহযোগ কৰিলে মুথৰুট ফাইনেন্স, গোল্ড লোন ইজ গুড। আৰু এক্সপাৰ্ট ডিছৱাশ বাৰ, জলে মছালা অৰ হালদি কা দাগ কা স্পেচিয়েলিষ্ট।